নাম ৰেজল কৰিম মই ৰিপাব্লিকেন পাৰ্টি অফ ইণ্ডিয়া আঠাৱে দলৰ দুই নং ধুবুৰী লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী চাওক আপোনালোকে জানে ৰিপাব্লিকেন পাৰ্টি অফ ইণ্ডিয়া আঠবেলা দলৰ ৰাষ্ট্ৰীয় সভাপতি তথা ভাৰত চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত ৰামদাস আঠৱালা চাহাবৰ বলিষ্ঠ নেতৃত্বত দুই হাজাৰ ষোল্ল চনৰ পৰা বৰ্তমানলৈকে দুই হাজাৰ চৌব্বিছ চনলৈকে মই যিখিনি উন্নয়নমূলক কাম কৰিছোঁ তাৰ উদাহৰণস্বৰূপে আপোনালোকে জানে ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত বৰপেটাৰ পৰা বাঘবৰলৈ আঠাইছ কিলোমিটাৰ দুই লাইনযুক্ত ৰাস্তা নিৰ্মাণ হৈছে নাইণ্টি ছিক্স ক্ৰ'ড় ইতিমধ্যে গভমেণ্ট অফ ইণ্ডিয়া ফাণ্ড দিছে আৰু ৰাস্তা কমপ্লিট হৈছে বাঘবৰ সমষ্টিত বাৰ কোটি টকা মডেল ডিগ্ৰী কলেজ ইতিমধ্যেও কাম সম্পূৰ্ণ হৈছে আৰু চৰ অঞ্চলত পঞ্চাছ লাখ টকা ব্যয়াপেকে বৰ্ড এম্বুলেঞ্চ দিয়া হৈছে চৰ অঞ্চলত ওৱান জিৰ' এইট গাড়ী দিয়া হৈছে চৰ অঞ্চলত চ'লাৰ লাইট দিয়া হৈছে চৰ অঞ্চলত আপোনাৰ বাঘমাৰা টু চিমলিতলা এখন জলজলি নদীৰ ওপৰত দলং এশ ঊনত্ৰিছ কোটি টকা অনুমোদন হৈছে গোৱালপাৰা জিলাত এখন নেশ্যনেল টেকনিকেল ইউনিভাৰ্চিটি হৈ আছে য'ত গভৰ্ণমেণ্টে হাণ্ড্ৰেড বিগা লেণ্ড এলটমেণ্ট দিয়াৰ কাৰণে ইতিমধ্যে প্ৰচেছ কৰিছে এনেকুৱা আপোনাৰ চৰামাঞ্চলৰ বিভিন্ন উন্নয়ন মানে ধুবুৰীৰ কাৰণে ইতিমধ্যে আপোনালোকে জানে যে বহৰীৰ পৰা ধুবুৰীৰ শেষলৈকে ব্ৰহ্মপুত্ৰৰ কাৰণে পাৰমানেণ্ট প্ৰটেকশ্যন দিয়াৰ কাৰণে ইতিমধ্যে আমাৰ মাননীয় মন্ত্ৰী ৰামদাস আঠৱালে চাহাবে গভমেণ্ট অফ ইণ্ডিয়া ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ মাননীয় মন্ত্ৰী শ্ৰীগজেন্দ্ৰ সিং শেখাও ডাঙৰীয়ালৈ এখন প্ৰপ'জেল দিছে যে ব্ৰহ্মপুত্ৰৰ পাৰ্মানেণ্ট প্ৰটেকশ্যন হ'ব লাগে যিহেতু ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে গৰখনীয়াৰ সমস্যা আৰু গৰখনীয় সমস্যা যদি আমি সমাধান কৰিব পাৰোঁ তেন্তে এই অঞ্চলৰ ৰাইজ যথেষ্ট উপকৃত হ'ব নিবনুৱাসকল কৰ্মসংস্থাপন পাব বিভিন্ন ধৰণৰ উদ্যোগ স্থাপন হ'ব গতিকে চৰ অঞ্চলৰ গ্ৰাম অঞ্চলৰ ৰাস্তা ঘাট বিভিন্ন সমস্যা জৰ্জৰিত ধুবুৰী লোকসভা সমষ্টি গতিকে ধুবুৰী লোকসভা সমষ্টিৰ শিক্ষাৰ ক্ষেত্ৰত ইতিমধ্যে আপোনালোকে জানে যে পাঁচশটা জিলাৰ ইতিমধ্যে নখন ডিগ্ৰী কলেজ পি জি কলেজ লৈ ৰূপান্তৰিত কৰাৰ কাৰণে গভমেণ্ট অফ ইণ্ডিয়া এডুকেশ্যন ডিপাৰ্টমেণ্টৰ জৰিয়তে ইতিমধ্যে প্ৰচেছ কৰাইছোঁ তাৰ মাজতে আপোনাৰ ধুবুৰী বি এন কলেজ আছে চাপৰৰ ৰত্নাপীঠ কলেজ আছে আৰু এনেকুৱা নখন ট'টেল কলেজ আছে গতিকে শিক্ষাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ মই গ্ৰহণ কৰিছোঁ গতিকে তেনেক্ষেত্ৰত আপোনালোকে জানে যে ধুবুৰী যিহেতু আটাইতকৈ মানে একেবাৰে পিছপৰা সমষ্টি পিছপৰা সমষ্টি হিচাপে যথেষ্ট সমস্যা আছে ডি বটাৰৰ সমস্যা আছে ইয়াত চৰ অঞ্চলত মাটি পাট্টা নাই গতিকে চৰাঞ্চলত হস্পিটেল গ্ৰামাঞ্চলত হস্পিটেল নাই যদি হস্পিটেল আছে ডক্টৰ মেডিচিন নাই পৰ্যাপ্ত পৰিমাণৰ গতিকে বিভিন্ন সমস্যাই জৰ্জৰিত গতিকে মোক যদি এইবাৰ ধুবুৰী লোকসভাৰ সমষ্টিৰ ৰাইজে যদি মোক নিৰ্বাচিত কৰে তেন্তে মই সকলো সমস্যাৰ সমাধান কৰিম আৰু তাৰ নমুনা হিচাপে ইতিমধ্যে দীৰ্ঘদিনৰ পৰা মই কিছু উন্নয়নমূলক কাম কৰি ৰাইজক দেখুৱাই গৈছোঁ আটাইতকৈ আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল যে ইয়াত আপোনালোকে জানে যে তিনিজন প্ৰাৰ্থী তিনিটা ৰাজনৈতিক দলৰ পৰা দিয়া হৈছে ইউ ডি এফ দলৰ পৰা বদৰুদ্দিন আজমল ডাঙৰীয়া আছে যিহেতু আটাইতকৈ সৰহসংখ্যক ভোটাৰ আছে মিয়া জনগোষ্ঠীৰ ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত গতিকে মিয়া জনগোষ্ঠীৰ এজন প্ৰাৰ্থীও কোনো ৰাজনৈতিক দলে প্ৰক্ষেপ কৰা নাই গতিকে আৰ পি এ আঠলা দলৰ মনোনীত প্ৰাৰ্থী হিচাপে মোক ইতিমধ্যে প্ৰক্ষেপ কৰিছে মিয়া জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত যিহেতু বিগত সময়ৰ পৰা বৰ্তমানলৈকে কাম কৰি আছোঁ ৰাইজৰ গতিকে মই আশা ৰাখিছোঁ যদি এইবাৰ মিয়া জনগোষ্ঠীৰ ৰাইজে যদি মোক ভোটাৰ হিচাপে যদি মোক এবাৰ নিৰ্বাচিত কৰে তেন্তে প্ৰথম উপহাৰ হিচাপে এজন ভাৰত চৰকাৰৰ সংখ্যালঘু দপ্তৰৰ এজন কেবিনেট মন্ত্ৰী পাব ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে দেখা গৈছে যে যথেষ্ট পৰিমাণৰ মানে কৃষি বিভাগৰ পৰা কোনো ধৰণৰ সা সুবিধা পোৱা নাই কৃষি কৃষকসকলৰ আটাইতকৈ ডাঙৰ সমস্যা হৈছে যে কৃষি কৃষি ক্ষেত্ৰত যিখিনি সামগ্ৰী উৎপাদন হয় গতিকে এই কৃষি সামগ্ৰীসমূহ পৰ্যাপ্ত পৰিমাণৰ মূল্য পোৱা নাযায় আৰু এটা একমাত্ৰ কাৰণ হ'ল যে প্ৰতিটো এলেকাত কল্ড ষ্ট'ৰেজ নাই গতিকে যদি এইবাৰ ৰাইজে যদি মোক নিৰ্বাচিত কৰে প্ৰতিটো গ্ৰাম্যঞ্চলত বা তেনেকুৱা পৰ্যাপ্ত পৰিমাণৰ যাতে কল্ড ষ্ট'ৰেজ হয় তাৰ মই ব্যৱস্থা কৰিম কেন্দ্ৰীয় চৰকাৰৰ জৰিয়তে Join B.Sc Nursing GNM at St Martha Institute of Nursing Guwahati under SM Group of Institutions